চিপাঝাৰত শহীদক অপমান, শহীদ ভৱনৰ নাম ফলকত দুষ্কৃতিকাৰীয়ে হানিলে ৰঙা ৰং, জাঙুৰ খাই উঠিছে চিপাঝাৰৰ আঞ্চলিক ছাত্ৰ সন্থা। নিৰ্মাণ সম্পূৰ্ণ হোৱা শহীদ ভৱন উদ্বোধন কৰাৰ কথা 2 ফেব্ৰুৱাৰীত আছিল, নতুনকৈ লিখা হৈছিল নাম ফলক। এই ৰঙীন নাম ফলকত নিশা ৰং সানিলে দুষ্কৃতিকাৰীয়ে। ঘটনা সন্দৰ্ভত চিপাঝাৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে চিপাঝাৰ আছুৱে। এই ঘটনাক তীব্ৰ গৰিহণা দিছে দৰং জিলা ছাত্ৰ সন্থাই। উল্লেখযোগ্য যে নৱনিৰ্মিত শহীদ ভৱনটো 2 ফেব্ৰুৱাৰীত আড়ম্বৰপূৰ্ণভাৱে উদ্বোধন কৰাৰ বাবে প্ৰস্তুতি চলি আছিল। অসম আন্দোলনৰ জন্মস্থান, যৰ পৰা অসম আন্দোলন উৎপত্তি হৈছিল, এই চিপাঝাৰ দৰং জিলাৰ চিপাঝাৰৰ পৰা। আৰু এই অঞ্চলতে 23 গৰাকী শ্বহীদে নিজৰ জীৱন দি আমাৰ অসমী মাতৃৰ হেৰিত চৰণত অৰ্পণ কৰিছিল। আৰু আজি সেই শ্বহীদৰ স্মৃতিত নিৰ্মিত হোৱা এই শ্বহীদ ভৱনটি 1986তে নিৰ্মিত হৈছিল। নিৰ্মিত হোৱাৰ পাছত বিভিন্ন পাকচকত পলিটিকেল চিটুৱেশ্যনৰ কাৰণে হৈ উঠা নাছিল, কিন্তু এইবাৰ হৈ উঠিল। আৰু অহা 2 ফেব্ৰুৱাৰীত এই শহীদ ভৱনটো অসম উজ্জ্বল কুমাৰ ভট্টাচাৰ্যই আহি উদ্বোধন কৰিব। কিন্তু সেই তেনে সময়তে আজি বিভিন্ন ৰকমৰ এই ৰাজনৈতিক দলৰ ছাত্ৰ সংগঠনবিলাকে এই আপত্তি কৰি আছে যে শহীদ ভৱনটো মানে শহীদ ভৱনটোলৈ বিভিন্ন ৰকমৰ তেওঁলোকৰ মানে কূটনীতি চলি আছে। যোৱাকালি চিপাঝাৰ কলেজৰ ইলেকশ্যনত আছো সমৰ্থিত পাৰ্টীৰ সভাপতি কেণ্ডিডেটজন জিকি যোৱাৰ পাছতে তেওঁলোকে শুভত তেওঁলোকৰ মানে খঙত হেৰি নিজকে পৰাজয় স্বীকাৰ কৰিব নোৱাৰি এই তাৰে শহীদ ভৱনৰ ফ্লকখনত ৰঙা ৰং সানি দিছে। ইয়াত কোনো কাৰণে সহ্য নহয়, ইয়াত দ্বিতীয় চিলাভৰা কাণ্ড। আৰু চিপাঝাৰৰ বিধায়ক মহলকো আমি এটা কথা সকীয়াই দিব খুজিছোঁ, যদি আপোনাৰ দলৰ মানুহে এইবিলাক কৰিছে আপুনি কিন্তু তেওঁলোকক কণ্ট্ৰল কৰক, নহ'লে কিন্তু আন্দোলনৰ সন্মুখীন আপুনিও হ'ব লাগিব। আৰু এইবিলাক কথা কিন্তু চিপাঝাৰ ৰাইজে কোনো কাৰণে গ্ৰহণ নকৰে। ইয়াত শ্বহীদৰ অপমান কিন্তু 23 গৰাকী শ্বহীদক কিন্তু অপমান কৰা হৈছে। অসমৰ যি 855 জন শ্বহীদ আছিল তাৰে 23 গৰাকী চিপাঝাৰ অঞ্চলৰ শ্বহীদক কিন্তু অপমান কৰা হৈছে। কোনো কাৰণত মানি লোৱা নহ'ব, কিন্তু বিভিন্ন ৰকমৰ আন্দোলনৰ সন্মুখীন হ'ব লাগিব। আৰু আমি এই প্ৰক্ৰিয়াটোক লৈ ইতিমধ্যে চিপাঝাৰ আৰক্ষী থানাত এজাহাৰ দিছোঁ। আৰু এই এজাহাৰৰ ভিত্তিত যদি 24 ঘণ্টাৰ ভিতৰত যদি তেওঁলোকক যদি এৰেষ্ট নকৰে চিপাঝাৰ কিন্তু ৰাজপথ আমি কিন্তু বন্ধ কৰি দিবলৈ। নিউজ ডেস্ক, খবৰ লাইভ।